Namaskar, Sagotam, Yahoo, Dr. Hongbat Studio, my Pranchal. Microsoft's server behind particular Biman Hewat Osulabosta, Harder Biman Hongstakome, Behar Korea, Microsoft's cloud computing platform of Bihongoti Babe, and a Hubitar Shusti Hose. Microsoft Azure number cloud computing platform of Kehote Kotrapur Sekibot of Bihongoti, Biman Puribon Hongstakome, Behar Korea, his Microsoft Prokakura, ABK software, but network to Biman Bodor Sekin, Ondeno Kamot, Biman Behar Kurahoi, a Microsoft's cloud computing platform. Microsoft's server bihongoti folot biman bodor homot check-in korat lehemia hoi porise jar babe bohu somoy dhori jatri bhir hobole arambho hoise biman bodor homot thoka biman poribohon sewar bibhinno company'r counter-ot biman poribohon songstha homor porichalona bibhag luggage service-oke dhori bibhinno application-or unnoyon-or khetrot somoshya dekha diye ei khetrot biman bodor-oke dhori biban poribohon songstha homor karikori bishekhoggo hokole punorikkhon kori ase jodio etiao swabhabik obosthaloi anibo pora nai গুৱাহাটীৰ বৰছাৰ বিমান বন্দৰটো অসুবিধাৰ সন্মুখীন হয় বিমান পৰিবহন সংস্থাসমূহ কেৱল বিমান পৰিবহন সংস্থাই নহয় বহুকেইটা বেংক প্ৰতিষ্ঠানতো বেমেজালিৰ সৃষ্টি হৈছে কাৰণ বহুকেইটা বেংকে ব্যৱহাৰ কৰি আহিছে মাইক্ৰোছফ্টৰ দ্বাৰা নিৰ্মাণ কৰা এই ক্লাউড কম্পিউটিং প্লেটফৰ্ম এই সফটৱেৰত দেখা দিয়া বিকংগতিৰ বাবে বুকিং কৰাৰ ক্ষেত্ৰতো অসুবিধাৰ সৃষ্টি হৈছে আনহাতে বিমান বন্দৰত যাত্ৰীসকলক নিৰ্ধাৰিত সময়তকৈ আগতীয়াকৈ চেক-ইনৰ বাবে উপস্থিত হ'বলৈ অনুৰোধ জনাইছে বিমান সেৱা প্ৰদানকাৰী সংস্থাসমূহে Air India spies at Okatori Kibato Biman Puribon Kari Hongstad Bemezal Sesti Huse, Hekar or Akrobon or Homokin Huseki, Hikompokoto for Kanari Kasulayas, Microsoft or Ovisanta Hokole. Hyderabad Tizcon Biban Batilhoi, Software or Bihongoti Babe, Akasa, Indigo Biban or Ronoto Polomhoi, Pistora Bibanoro Karikori Bihongoti Spostikoran, Hikred Karikori Bizuti, Durkura Asak Microsoft. September of Vitrote Hobo Rajor Pass Homostir upon Nibason, Lukohova Nibason of Pisota, Rajot Kali Huase, Pass Bitakor Pot, Kali Hotoka Bihali, Samoguri, Tolai, Bongago, Sidli, a Pass Homostir Babe upon Nibason on Mustabo. Upon Nibason Homostipon Nitano, Purbor Dore Hobo, upon Nibason or Kosra Potatolika Prokak for Trisulite, Dawagosta Zorapotina Hilgo Paribo, Bisagosta Prokak for Soranto Potatolika, this pro combat Zuke Ekotazonale, CEO Onurak Kuele. Rajat Punor Amrit Brikho Andolan, Mukhyamantri Mukuli Koyle Amrit Brikho App, Ekor Pra 15 August Loi Gospoli Ruponor Lakkho, Solito Borkhot 3 Kotir Odhik Gospoli Ruponor Lakkho Loise Rajya Sarkare. Forest Burak NI Adalotot Hazirar Nirdesh, NI Adalotor Ei Nirdesh Forest Buradoi, Batori Kagotot Bigyapon Prokash Kori Ei Nirdeshona, 3 Agostot Forest Burak Hazirar Nirdesh. NIR Gusor number RC 1/2024 Ei Nirdesh Adalotor, Barombar Parwanar Pisoto Adalotor নির্দেশ অমান্য কৰিছে পৰেশ বৰুৱাই আদালতত এনআইএ দাখিল কৰা চাৰ্জশ্বীটৰ ভিত্তিতে নির্দেশ পৰেশ বৰুৱাৰ লগতে অৰুণোদয় দহতিয়ালৈ নির্দেশ পৰেশ বৰুৱা কামৰুজ জামান খান নুৰুজ জামান জামান ভাই প্ৰদীপ পবন বৰুৱা বিভিন্ন নামেৰে আত্মগোপন কৰি থকাৰ দাবী এনআইএ 22 আগষ্টৰ অসম বিধানসভাৰ শৰ্তকালীন অধিবেশন 22 আগষ্টৰ পুৱা 9:30 বজাৰ পৰা আৰম্ভ হ'ব এই অধিবেশন ৰাজ্যপালে জাৰি কৰিলে অধিঘোষণা মুসলমানৰ জনসংখ্যা বৃদ্ধিক লৈ মুখ্যমন্ত্ৰী কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া অখিল গগৈ মুখ্যমন্ত্ৰীক তীব্ৰ কটাক্ষ কৰি অখিল গগৈৰ মন্তব্য মুখ্যমন্ত্ৰীয়ে ভুল তথ্য দিছে 1951 চনত অসমত 12 শতাংশ নহয় 24 শতাংশ মুছলমান আছিল আজিৰ দিনত অসমত মুছলমানৰ সংখ্যা 40 শতাংশলৈ যে বৃদ্ধি পাইছে কি কথা মুখ্যমন্ত্ৰীয়ে কোন পালে বুলি মন্তব্য অখিল গগৈৰ মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়া মানুহৰ সুৰক্ষাৰ পৰিৱৰ্তে ভোটৰ লালসাতহে এনে কথা কোৱা বুলি অভিযোগ অখিল গগৈৰ উপনির্বাচনত কংগ্রেসৰ স্থিতিক লৈ অখিল গগৈৰ প্ৰতিক্ৰিয়া অখিল গগৈ কলে বিৰোধী ঐক্যমঞ্চত ফাট মেলা নাই কিন্তু কংগ্রেসে বাকী বিৰোধী দলসমূহক লৈ যিদৰে আগবাঢ়িব লাগিছিল তেনেকৈ আগবঢ়া নাই কংগ্রেসে কি ভাবি অকলে উপনির্বাচন খেলিবলৈ ওলাইছে সেই কথা নাজানো বুলি প্ৰতিক্ৰিয়া অখিল গগৈৰ মুখ্যমন্ত্ৰীক টার্গেট অসম প্ৰদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাৰ মুখ্যমন্ত্ৰীক শাসন এৰিবৰ বাবে সাজু হবলৈ আহ্বান ভূপেন কুমাৰ বৰাৰ লগতে হিমন্ত বিশ্ব শর্মাৰ চোৰাংচোৱাক অপৈণত আখ্যা ভূপেন কুমাৰ বৰাৰ আনহাতে বিগত 6 জুলাইত ভূপেন কুমাৰ বৰাৰ ভোগপুৰৰ বাসগৃহত হোৱা চুৰি কাৰ্য সন্দৰ্ভতো প্ৰতিক্ৰিয়া ভূপেন বৰাৰ মতে 6 জুলাইত তেওঁৰ ঘৰ ৰাজনৈতিক চোৰৰ কবলত পৰিছিল নারায়ণপুৰ আৰক্ষী থানাত গোচৰৰ অগ্ৰগতিৰ বুজ ল'লে ভূপেন বৰাই মেঘালয়ত নিষিদ্ধ হ'ব পাৰে অসমৰ টেক্সি নিৰ্দিষ্ট স্থানলৈকেহে যাব পাৰিব অসমৰ টেক্সি মেঘালয়ৰ পৰ্যটন মন্ত্ৰীৰ পৰা পল লিং দুহৰ এই মন্তব্য মেঘালয়ৰ টেক্সি সংস্থাৰ দাবী বিবেচনা কৰি আছে শীঘ্ৰে এই সম্পৰ্কত সিদ্ধান্ত ল'ব মেঘালয় চৰকাৰে পৰ্যটনস্থলীসমূহলৈ যাব নোৱাৰিব অসমৰ টেক্সি নিৰ্দিষ্ট ঠাইত ৰখাব লাগিব অসমৰ পৰা যোৱা টেক্সি মেঘালয়ৰ টেক্সি সেৱালৈহে যাব পাৰিব পৰ্যটনস্থলীসমূহলৈ দুয়োখন ৰাজ্যৰ টেক্সি চালক সন্থাৰ মাজত সংঘাতৰ আশংকা
হুৰা হুৰে বৃদ্ধি কণীৰ দাম এমাহতে প্ৰতি প্লেটত চল্লিছ টকা পৰ্যন্ত বৃদ্ধি এমাহ পূৰ্বে এশ ষাঠি টকাত বিক্ৰী হোৱা প্লেটৰ বৰ্তমানৰ মূল্যই চুইছেগৈ দুশ টকাৰ ঘৰ প্ৰতিটো কাৰ্টুনৰ দাম এহেজাৰ ষাঠি টকাৰ পৰা এহেজাৰ তিনিশ ষাঠি টকালৈ বৃদ্ধি তৃতীয় দিনতো অসম বংগ সীমান্তত আবদ্ধ শ শ আলুভৰ্তি ট্ৰাক বংগৰ পৰা অসমত প্ৰৱেশত বাধা প্ৰদান বংগ আৰক্ষীৰ বুধবাৰে নিশা পূৰ্বৰে পৰা ৰৈ থকা মাত্ৰ কিছু ট্ৰাককহে অসমত প্ৰৱেশ কৰিব দিছিল যদিও বৃহস্পতিবাৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ আছে অসম বংগ সীমান্তৰ বক্সিৰহাটত আলু কঢ়িওৱা ট্ৰাক বৰ্তমানে বংগৰ ফালাকাটাৰ পৰা আলু ভৰ্তি ট্ৰাক সীমান্তৰ পৰা কিছু নিলকৰ জোৰাইমূৰ তুফানগঞ্জ আদি ঠাইত আবদ্ধ হৈ আছে এনেদৰে এসপ্তাহ ধৰি অসম বংগ সীমান্তত আলু ভৰ্তি ট্ৰাক আবদ্ধ হৈ থাকিলে ৰাজ্যত আলুৰ দাম বৃদ্ধি পোৱাৰ সম্ভাৱনা এটা দিনৰ ভিতৰতে ৰাজ্যত বৃদ্ধি হ'ল আলুৰ দাম পশ্চিমবংগ চৰকাৰে অসমত আলুভৰ্তি ট্ৰাক প্ৰৱেশত বাধা দিয়াৰ পিছতেই অন্যান্য প্ৰান্তৰ লগতে গহপুৰৰ বজাৰসমূহতো বাঢ়িল আলুৰ দাম গহপুৰৰ বজাৰত চল্লিছৰ পৰা পঞ্চল্লিছ টকা হৈছেগৈ আলুৰ দাম ধেমাজি বজাৰত আলুৰ পাইকাৰী মূল্য কুইণ্টলে প্ৰতি দুহেজাৰ আঠশ টকাৰ পৰা তিনি হেজাৰ টকা গ্ৰামাঞ্চলৰ খুচুৰা বিক্ৰেতাই গ্ৰাহকক বিক্ৰী কৰিছে কে জি প্ৰতি চৌত্ৰিছ টকা আঠত্ৰিছ টকা ঠায়ে ঠায়ে চল্লিছ টকা পাইছেগৈ এই ক্ষেত্ৰত ধেমাজি জিলা প্ৰশাসন কিবা যোগান বিভাগৰ কোনো নিয়ন্ত্ৰণ নাই পাইকাৰী বিক্ৰেতাৰ ক্ষেত্ৰত নুমলীগড়ৰ ফুলনিবাৰীত গুলীচালনাৰ ঘটনা বৃহস্পতিবাৰে নিশা চোৰৰ দললৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা নুমলীগড় আৰু গোলাঘাট আৰক্ষীয়ে কৰে গুলীচালনা এটা টাৱাৰত চুৰি কৰিবলৈ আহিছিল ছজনীয়া চোৰৰ দল গুলীচালনাৰ পিছতে গাঁওৰক্ষী বাহিনীৰ সহযোগত তিনি চোৰক কৰায়ত্ব কৰা হয় ধৃত সোণাবৰ আলী আব্দুল কালাম জয়দুল আলী নলবাৰীৰ পৰা নুমলীগড়লৈ চুৰি কৰিবলৈ আহিছিল চোৰৰ দলটোৱে ধৃত তিনি চোৰক আৰক্ষীৰ মাৰাথন চেৰা যোৰহাটৰ ছটাইস্থিত শ্যাম চাহ ফেক্টৰীত কৰ্মৰত এজন শ্ৰমিকৰ ৰহস্যজনক মৃত্যু বৃহস্পতিবাৰে নিশা কাম শেষ কৰি নিজৰ কোঠালৈ যোৱাত অৱস্থাতেই ফেক্টৰীত চৌহদত থকা পানী টেংকীৰ সমীপত শ্ৰমিকজনৰ মৃতদেহ উদ্ধাৰ হয় মৃত শ্ৰমিকজন তিয়কৰ জাজিমুখৰ ফুকনবাৰীৰ দুমণি হাজৰিকা শ্যামা চাহ ফেক্টৰীৰ কৰ্তৃপক্ষই শ্ৰমিকজনৰ পৰিয়ালক খবৰ দিয়াত হস্পিটেলত উপস্থিত হয় যদিও ইতিপূৰ্বে শ্ৰমিকজনৰ মৃতদেহ মৰ্গলৈ প্ৰেৰণ কৰে ইয়াকে লৈ পৰিয়ালৰ সন্দেহ উপজে ফেক্টৰীৰ কৰ্তৃপক্ষৰ ওপৰত শ্ৰমিক দুমণি হাজৰিকাক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লোকৰ বিগত আঠ বছৰ ধৰি শ্যাম চাহ ফেক্টৰীত শ্ৰমিক হিচাপে কাম কৰি আছিল দুমণি হাজৰিকাই দুমণিৰ পিতৃয়ে লাহদৈগড় আৰক্ষী চকীত এটা ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ইফালে এক সূত্ৰই প্ৰকাশ কৰা মতে দুমণি পূৰ্বৰে পৰা ৰোগত আক্ৰান্ত হৈ আছিল আৰু ঔষধ সেৱন কৰি আছিল বটদ্ৰুৱাত আৰক্ষী থানাৰ সমীপতে দুটাকৈ চুৰি কাৰ্য বটদ্ৰুৱা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী যোগান আঁচনিৰ কাৰ্যালয়ৰ ভঁৰাল ঘৰৰ দুৱাৰ ভাঙি চোৰাই চুৰি কৰি নিলে বহু মূল্যৱান সামগ্ৰী লগতে হৰিমন্দিৰৰ লকাৰ ভাঙি চোৰাই চুৰি কৰি নিলে সোণৰূপৰ অলংকাৰ আৰু নগদ ধন জাগিৰোডত চাৰিটাকৈ চোৰাং গৰু সৰবৰাহ বৃহস্পতিবাৰে এখন বাহনত নীতি বহিৰ্ভূতভাৱে চাৰিটা গৰু সৰবৰাহ কৰাৰ সময়তে জাগিৰোডৰ একাংশ সচেতন লোকে জব্দ কৰিছিল এখন বাহন কিন্তু জাগিৰোড আৰক্ষীৰ চকুত ধূলি দি ভুৱা ৰচিদেৰে কামৰূপ জিলাৰ এঘাৰ মাইললৈ গৰু সৰবৰাহকাৰী চক্ৰটো যোৱাৰ অভিযোগ সচেতন মহলৰ হোজাইত গৰু ভৰ্তি বাহনসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ গৌৰনগৰ অঞ্চলত চলোৱা অভিযানত চোৰাং গৰুসহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে ধৃত দুই গৰু সৰবৰাহকাৰী আতিকুল ইছলাম আৰু আস্তে আলী দিন দুপৰতে পুনৰ চুৰি কাৰ্য দুধনৈৰ দামৰা পথত থকা দুটাকৈ বাসগৃহত চোৰৰ লুটপাত ঘৰৰ কোনো নথকা সময়তে চোৰে লুটিলে নগদ বাৰ হেজাৰ টকাৰ লগতে লক্ষাধিক টকাৰ সোণৰূপৰ আ অলংকাৰ কামৰূপৰ আলি কাষত ৰাইজে ধৰিলে এটা দুৰ্ধৰ্ষ ডকাইত দীৰ্ঘদিনৰ পৰা কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতিৰে তাণ্ডৱ চলাইছিল চায়েব আলী নামৰ ডকাইতটোৱে উল্লেখযোগ্য যে কিছুদিন পূৰ্বে হাজো আৰক্ষীয়ে বৰক্ষেত্ৰীৰ টিলাৰ দিয়া চৰৰ পৰা চায়েব আলীৰ সহযোগী নুৰুদ্দিন নামৰ ডকাইতটোক খেদি কৰায়ত্ব কৰিছিল ধৃত নুৰুদ্দিন নামৰ ডকাইতটোৰ পৰা উদ্ধাৰ হৈছিল লাখ লাখ মূল্যৰ কেইবাটাও টিভি এই দুই দুৰ্ধৰ্ষ ডকাইতে এমাহ পূৰ্বে কামৰূপৰ আলিকাশ অঞ্চলত মাৰণাস্ত্ৰ লৈ সংঘটিত কৰিছিল এক ডকাইতি এই ঘটনাত জড়িত নুৰুদ্দিন আটক হোৱাৰ পিছত বৃহস্পতিবাৰে নিশা আলিকাশৰ ৰাইজে হাতে লোটে ধৰে কুখ্যাত ডকাইত চাইব আলিক নগাঁৱৰ কঠীয়াতলীত গাঁওবুঢ়া হত্যা কৰা হত্যাকাৰীক ফাঁচি দিয়াৰ দাবী সদৌ অসম তিৱা ছাত্ৰ সন্থাৰ লগতে নামবৰ লালুং গাঁৱৰ ৰাইজৰ বৃহস্পতিবাৰে নিশা নামবৰ লালুং গাঁৱৰ গাঁওবুঢ়া চিৰন্তন বৰদলৈক একে গাঁৱৰে বন্ধু পলাশ আমচাঙে দাৰে ঘপিয়াই অতি নৃশংসভাৱে হত্যা কৰিছিল শুক্ৰবাৰে নামবৰ লালুং গাঁৱৰ ৰাইজৰ লগতে সদৌ অসম তিৱা ছাত্ৰ সন্থাৰ সদস্যসকল কঠীয়াতলী আৰক্ষী চকীত উপস্থিত হৈ হত্যাকাৰী পলাশ আমচাঙক ফাঁচিৰ দাবী তোলে ব্যক্তিগত আখেজৰ বাবেই গাঁওবুঢ়াক কঠীয়াতলী বছৰৰ মাজমজিয়াত নৃশংসভাৱে হত্যা কৰিছিল পলাশ আমচাঙে ইতিমধ্যে নগাঁও আৰক্ষীয়ে হত্যাকাৰী পলাশ আমচাঙক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ মষ্ট ৱাণ্টেড গোমাফিয়া চিৰাজুলৰ কোলা অধ্যায় ফাদিল চিৰাজুলৰ বিৰুদ্ধে গোলকগঞ্জ থানাত আছে তিনিটাকৈ গোচৰ ভাৰত বাংলা সীমান্ত কাঁইটীয়া তাঁৰৰ বেৰ কাটি গৰু সৰবৰাহ কৰিছিল চিৰাজুলে
গোলকগঞ্জ এনকাউণ্টাৰৰ পিছদিনাই পুনৰ বিলাসী বাহনৰ পৰা উদ্ধাৰ চাৰিটা চোৰাংগৰু বৃহস্পতিবাৰে নিশা গোলকগঞ্জ আৰক্ষীয়ে বিলাসী বাহন খেদি খেদি উদ্ধাৰ কৰিলে চাৰিটাকৈ চোৰাংগৰু বুধবাৰে নিশা আৰক্ষীৰ গুলীত আহত হৈছিল গুৰুমাফিয়া চিৰাজুল হক গহপুৰত নিশা তহলদাৰী আৰক্ষীয়ে চলোৱা অভিযানৰ সময়ত এখন চুৰিকাৰী উদ্ধাৰ নম্বৰ প্লেটবিহীন বিলাসী বাহনখনত অহা দুজন লোকক খুটপোচৰ বাবে আটক কৰা হৈছে বাহনখন হাৰিয়ানাৰ পৰা চুৰি কৰি অনা সন্দেহ ৰঙিয়াত মোবাইলৰ দোকানৰ চোৰৰ লুটপাত দোকানৰ স্বত্বাধিকাৰ কৰ্মচাৰীৰ চকুৰ সন্মুখতে দুই দুৰ্বৃত্তই লুটি নিলে 3 লক্ষাধিক টকাৰ মোবাইল ফোন চিচিটিভিত বন্দী হৈছে চুৰিকাৰ্যৰ সমগ্ৰ দৃশ্য ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে মোবাইল দোকানৰ স্বত্বাধিকাৰীয়ে বাক্সাত বৰমা আৰক্ষীৰ অভিযানত গাঞ্জাসহ এজন লোকক আটক বৰমা আৰক্ষীয়ে গাঞ্জাসহ গ্ৰেপ্তাৰ কৰে অনিল ৰাজবংশী নামৰ এজন লোকক দীৰ্ঘদিন ধৰি বাক্সাৰ জাৰ তালুকত অনিল ৰাজবংশী নামৰ লোকজনে গাঞ্জাৰ ব্যৱসায় চলাই আহিছিল মহানগৰীৰ বামুণী মৈদামত লজ্জাজনক ঘটনা তুলনীয়া কন্যাক যৌন নিৰ্যাতন চলালে পিতৃয়ে এসপ্তাহ পূৰ্বে বামুণী মৈদামত সংঘটিত হৈছিল এই ঘটনা ইতিমধ্যে চানমাৰী আৰক্ষীৰ জালত অভিযুক্ত লোহিত ঠাকুৰীয়া ঈগল আই নামৰ এটা ছিকিউৰিটি কোম্পানীত কৰ্মৰত মৰিয়নীৰ ভোগদৈ নৈত উটি আহিল এটা অচিনাক্ত মৃতদেহ নেপালী বস্তিৰ সমীপৰ ভোগদৈ নদীৰ এটা সুঁতিত মৃতদেহটো উটি অহা প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে মৃতদেহটো নাগালেণ্ডৰ পৰা উটি অহাৰ সন্দেহ ঘটনাস্থলীত মৰিয়নী আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰে পুত্ৰ বোৱাৰীৰ অকথ্য নিৰ্যাতন সহিব নোৱাৰে শিৱসাগৰ আৰক্ষীৰ কাষ চাপিল এগৰাকী 85 বছৰীয়া বৃদ্ধা শিৱসাগৰ ফুকন নগৰ মেটেকাঘাটৰ নিবাসী গুণলতা বৰা নামৰ বৃদ্ধাগৰাকীক কনিষ্ঠ পুত্ৰ জয়ন্ত বৰা আৰু তেওঁৰ পত্নীয়ে অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ ইতিমধ্যে বৃদ্ধাগৰাকীয়ে পুত্ৰ বোৱাৰীৰ বিৰুদ্ধে থানাত দাখিল কৰিছে এজাহাৰ গোলাঘাট ৱাটিং গাৰিগাঁৱৰ দৈয়াং নদীত সন্ধানহীন 3 ছাত্ৰ বৃহস্পতিবাৰে সন্ধিয়া নদীত গা ধুবলৈ নামিছিল চামগুৰি চাহ বাগিচাৰ কৈলাশ কুমাৰ ভক্ত কুমুদ জাল মনোজ দীপ গা ধুবলৈ নমাৰ পিছতে সন্ধানহীন হৈ পৰে নৱম শ্ৰেণীত পঢ়া 3 যুৱক দৈয়াং নদীৰ পাৰত উদ্ধাৰ 3 ছাত্ৰৰ চাইকেল কাপোৰ চেণ্ডেল আৰু কিছু খাদ্য সামগ্ৰী ছাত্ৰকেইজনৰ সন্ধানত SDRFৰ অভিযানত ব্যাহত আনহাতে ছাত্ৰকেইজন নদীত গা ধুবলৈ যোৱাৰ কথা অৱগত নাছিল পৰিয়ালৰ লোক উত্তৰ প্ৰদেশত সংঘটিত হোৱা ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পিছত যাত্ৰীসকলৰ মাজত দুৰৱস্থাই দেখা দিছে উত্তৰ প্ৰদেশৰ ষ্টেচনে আৱদ্ধ হৈ পৰিছে ৰেলসহ বহু যাত্ৰী দুৰ্ঘটনাৰ বাবে যাত্ৰা পথ সলনিৰ পিছতে অন্য ট্ৰেকেৰে চলিল বহুকেইখন ৰেল লক্ষ্ণৌত আহি গোট খোৱা ৰেলসমূহৰ যাত্ৰীসকলে ষ্টেচনতেই বন্দাপৰ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে শুকুৰবাৰে পুৱালৈকে লক্ষ্ণৌ ষ্টেচনৰ প্লেটফৰ্মতে আৱদ্ধ হৈ থাকিল অসমৰ বহু যাত্ৰী বৃহস্পতিবাৰে উত্তৰ প্ৰদেশৰ গোণ্ডাৰ মনকাপুৰত বাগৰিছিল ডিব্ৰুগড় অভিমুখী ৰেল উত্তৰ প্ৰদেশৰ ৰাঁচীৰ ৰেল দুৰ্ঘটনাত আহত মৰাণৰ খোৱাং চাহ বাগিচাৰ এজন ৰেলকৰ্মী চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছৰ দুৰ্ঘটনাত আহত হৈছে মৰাণৰ খোৱাং চাহ বাগিচাৰ মুকুল ঘাটোৱাৰ নামৰ ৰেলকৰ্মীজন ৰেলৱে ছুপাৰভাইজাৰ হিচাপে কৰ্মৰত মুকুল ঘাটোৱাৰে বুকু আৰু হাত ভৰিত আঘাত পাইছে চিকিৎসাৰ অন্তত ডিব্ৰুগড় অভিমুখী বিশেষ ৰেলযোগে মুকুল ঘাটোৱাৰ ৰাওনা হৈছে ঘৰলৈ ৰেলখনত ডিব্ৰুগড় তিনিচুকীয়া শিমলুগুৰিৰ বহুসংখ্যক যাত্ৰী থকাৰ লগতে ডিব্ৰুগড়ৰ বহুকেইগৰাকী ৰেল কৰ্মচাৰী আছিল বুলি জানিবলৈ দিয়ে মুকুল ঘাটোৱাৰে বিগত 4 দিন ধৰি বাঘৰ ভয়ত ত্ৰস্তমান ধিঙৰ দুখনকৈ গাঁৱৰ ৰাইজ ধিঙত বিগত 4 দিন ধৰি আতংকৰ সৃষ্টি কৰি আহিছে এটা প্ৰকাণ্ড ঢেকেপতীয়া বাঘে শ্বিলঙৰ পৰা বিশেষজ্ঞৰ দল আনিও বাঘটোক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ বাঘৰ আতংকৰ বাবে দুখনকৈ গাঁৱত লকডাউন সদৃশ পৰিস্থিতি বিৰাজ কৰিছে দিনতে ঘৰ দুৱাৰ বন্ধ কৰি ৰাইজে সোমাই থাকিবলগীয়া হৈছে বাঘৰ ভয়ত আঠগাঁও আৰু ভকতগাঁৱত ৰাইজে আতংকত দিন কটাইছে গাঁও দুখনৰ বাট বন্ধ কৰি দিয়া হৈছে বাঘৰ আক্ৰমণৰ আশংকাত ঢেকীয়াপতীয়া বাঘটোৰ আক্ৰমণত ইতিমধ্যে বনকৰ্মীসহ 5 লোক আহত হৈছে দুলীয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ মুখ্য ঔদ্যোগিক এলেকাত আতংকময় পৰিৱেশ অইলৰ মুখ্য ঔদ্যোগিক এলেকাৰ LPG ৰিকভাৰী প্লাণ্টত এটা প্ৰকাণ্ড নাহৰ পুতুকীৰ মুক্ত বিচৰণ উদ্যোগ প্ৰতিষ্ঠানটোৰ CCTV কেমেৰাত আবদ্ধ হৈছে নাহৰ পুতুকীৰ মুক্ত বিচৰণ টিংখাঙৰ ৰাজগড় লংবৈ চাহ বাগিচাত এটা মৃত নাহৰ পুতুকী উদ্ধাৰ শুকুৰবাৰে পুৱা বন বিভাগে মৃত নাহৰ পুতুকীটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে প্ৰকাণ্ড নাহৰ পুতুকীটো বিষক্ৰিয়া হৈ মৃত্যু হোৱাৰ সন্দেহ উল্লেখযোগ্য যে লংবৈ চাহ বাগিচাত কেইবাটাও নাহৰ পুতুকী বাঘে বিচৰণ কৰা প্ৰত্যক্ষ কৰিছে স্থানীয় ৰাইজে গোৱালপাৰাত ডকাইতৰ গুলীত নিহত হোৱা ব্যৱসায়ী অশোক গোৱেলৰ বাসগৃহত উপস্থিত হয় মন্ত্ৰী অশোক সিংঘাল নিহত ব্যৱসায়ীগৰাকীৰ পৰিয়ালৰ সৈতে মিলিত হয় কথা বতৰাত আৰু সমগ্ৰ ঘটনাক গৰিহণা দিয়াৰ লগতে শোকসন্তপ্ত পৰিয়ালটোক মন্ত্ৰীগৰাকীয়ে সমবেদনা জনায় গোৱালপাৰাৰ বনাঞ্চল বেদখল কৰাসকলৰ বিৰুদ্ধে চলিব উচ্চেদ অভিযান শুকুৰবাৰে এই কথা প্ৰকাশ কৰে মন্ত্ৰী অশোক সিংঘালে গোৱালপাৰাৰ বহু বনাঞ্চলত অবাধ বেদখলৰ বাবে সঘনাই হাতী মানুহৰ সংঘাত বৃদ্ধি পাইছে বুলিও কয় মন্ত্ৰীগৰাকীয়ে পুনৰ প্ৰতিবাদত বহিল মালিগাঁৱৰ NF ৰেলৱে কৰ্মচাৰীসকল NPS বাতিল কৰি OPS প্ৰযোজ্য কৰাৰ দাবীত ৰেলৱে কৰ্মচাৰীসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ ইয়াৰ উপৰি অষ্টম বেতন আয়োগ গঠনৰ দাবী প্ৰতিবাদকাৰীসকলৰ
বগাইগাঁওর হরিরাম মহেশ্বরী হিন্দি এলপি স্কুলের প্রধান শিক্ষকক নিলম্বন, নিলম্বিত প্রধান শিক্ষকজন নন্দকিশোর যাদব, 20 জুনত প্রধান শিক্ষকজনে মধ্যাহ্ন ভোজনের সলনি মিয়াদ উকলা বিস্কুট খোৱাৰ ফলত অসুস্থ হয়েছিল বিদ্যালয়খনের ছাত্র ছাত্রীসকল, জেলা প্রশাসনের তদন্তর প্রতিবেদনের ভিত্তিত নিলম্বিত করা হয়েছে প্রধান শিক্ষকগুলাকী। ভনীয়েকৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ পুখুৰীত পৰি মৃত্যু 12 বছৰীয়া কিশোৰীৰ। শিলচৰ বেৰেংগা চতুৰ্থ খণ্ডৰ ইছলামুদ্দিন লস্কৰৰ সৰু কন্যাক গা ধুবলৈ নামিছিল পুখুৰীত, তেতিয়াই পানীত ডুব যায় 10 বছৰীয়া কিশোৰীগৰাকী। মঙলদৈত ভাড়াঘৰত চলিছে দৰং জিলাৰ কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী বিভাগ। মঙলদৈ হাজাৰ হাজাৰ বিঘা চৰকাৰী মাটি থকাৰ পিছতো বছৰ বছৰ ধৰি ভাড়াঘৰতে চলিছে চৰকাৰী কাৰ্যালয়সমূহৰ কাম কাজ। বিভিন্ন দল সংগঠনে ভাড়াঘৰৰ পৰিৱৰ্তে চৰকাৰী মাটিত কাৰ্যালয়সমূহ স্থাপন কৰিবলৈ চৰকাৰক দাবী জনায়। রাজ্যত জাপানিজ এনকেফেলাইটিছত আক্রান্ত রোগীর সংখ্যা বৃদ্ধি, জুলাই মাহত বৃদ্ধি হয়েছে এই রোগের প্রাদুর্ভাব। রাজ্যত 187 জন লোক এই রোগত আক্রান্ত হয়েছে। বিশ্বনাথ জেলার 3 জন লোক আক্রান্ত হয়েছে জাপানিজ এনকেফেলাইটিছ রোগত, তারে 2 জন রোগী গহপুর মহকুমার। জাপানিজ এনকেফেলাইটিছত 2 জন লোক আক্রান্ত হওয়ার পাছতে হস্তম হয়ে পড়েছে গহপুরের মেলেরিয়া বিভাগ। বান বিধ্বস্ত অঞ্চলত ফগিংয়ের ব্যবস্থা গ্রহণ করার লগতে এই রোগের পর বাঁচি থাকবলে লবলগা সাবধানতাসমূহের বিষয়ে রাইজর মাজত সজাগতা সভা অনুষ্ঠিত করে স্বাস্থ্য বিভাগে। টিয়কত জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ, টিয়ক সম্প্ৰতি 13 জনকৈ লোক জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে। এনকেফেলাইটিছত ইতিমধ্যে 2 জন লোকৰ মৃত্যু হৈছে। নলবাৰীৰ টিহু সমষ্টিৰ অন্তৰ্গত সন্ধেলি মাকৰাপাৰাত বানে তছ নছ কৰিলে কৃষকৰ সপোন। এইবাৰৰ বানত মাকৰাপাৰাৰ আদৰ্শ কৃষক তপন ডেকাৰ বহু বিঘা খেতি বিনষ্ট হোৱাৰ ফলত এতিয়া হাহাকাৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। প্রাকৃতিক দুর্যোগের পর পরিত্রাণ পাবলৈ কলিয়াবরত শ্রী শ্রী ব্রহ্মপুত্র পূজার আয়োজন। কলিয়াবর আঞ্চলিক ব্রাহ্মণ সমাজে আয়োজন করলে শ্রী শ্রী ব্রহ্মপুত্র পূজা। কলিয়াবরের হাতিমরার দুর্গা মন্দিরের সমীপতে ব্রহ্মপুত্র পালত আয়োজন করে এই পূজা, যত অংশ ললে মন্ত্রী কেশব মহন্তই। এইবারের বানত হাতিমরা মথাউরি ভাঙি কলিয়াবরত সৃষ্টি হয়েছিল প্রলয়ঙ্করী বান। ভয়াবহ বানত ক্ষতিগ্রস্ত হয়েছে কলিয়াবরের হাজার হাজার পরিয়াল। প্রাকৃতিক এনে দুর্যোগের পর পরিত্রাণ বিচারি আয়োজন করা হয় শ্রী শ্রী ব্রহ্মপুত্র পূজা। গহপুরের আলুপাড়া গাঁও পঞ্চায়েতের এখন বাহর দলঙেরে রাইজর বিপদসংকুল যাত্রা। 1 নম্বর বিজয়পুরের ককিলা জ্ঞান জানর উপর থাকা জরাজীর্ণ বাহর দলংখনে 8খনকৈ গাঁও রাইজে মরণত করন্তি অব্যাহত রাখিছে যাতায়াত। ভগ্নপ্রায় দলংখনে যাব নয় চারিচকীয়া বাহন, শীঘ্রে সেই স্থানত এখন পকী দলং নির্মাণের দাবি স্থানীয় রাইজর। বাক্সার সোৱণশাটা তামুলপুর সংযোগী খাটবাড়ির পথ আর দলঙর দুরবস্থা। বিগত বর্ষত নির্মাণ করা দলংখন ভূটানে এরি দিয়া পানির কোবাল সোঁতত ভাঙি যাওয়াত এতিয়া যাতায়াতের জমর যাতনা ভুগিছে রাইজে। ঠিকাদারে নিম্নমানের কাম করার দলংখন ভাঙি যাওয়ার অভিযোগ রাইজর। স্বাধীনতার 75 বছরের পাছতো ধমধমার সমীপবর্তী ঘোড়ামরা জাৰ তালুকৰ ৰাইজে বাহৰ দলঙৰে যাতায়াত কৰিছে। 2020 চনত পকী দলং নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰা হৈছিল যদিও আজি পৰ্যন্ত দলংখন নিৰ্মাণ নোহোৱাত আগন্তুক নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ দিছে অঞ্চলটোৰ ৰাইজে। নীলবাগান মহাত্মা গান্ধী আদৰ্শ মডেল চিকিৎসালয়ৰ দুৰৱস্থা। কদৰ্যময় পৰিৱেশৰ মাজত আছে চিকিৎসালয় চৌহদটো। চিকিৎসালয়খনত ৰোগীৰ বাবে নাই আল্ট্ৰাচাউণ্ড, আল্ট্ৰাছ'ন'গ্ৰাফী, এক্সৰে, চিটি স্কেন আদিৰ কোনো ব্যৱস্থা। শিৱসাগৰৰ দৰিকা নদীৰ বান কৰাখহনীয়াস্থলী পৰিদৰ্শন কৰে গুৱাহাটী আই আই টিৰ এটা বিশেষজ্ঞ দলে। দৰিকা নদীৰ বান কৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধান কেনেকৈ কৰিব পাৰি তাৰেই সমাধান উলিয়াবলৈ দৰিকা নদী পৰিদৰ্শন কৰে বিশেষজ্ঞৰ দলটোৱে। শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ আহ্বান মৰ্মে অসম চৰকাৰে প্ৰেৰণ কৰা বিশেষজ্ঞ দলটোৱে এক ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে। সভাত নদী কাষৰীয়া ৰাইজ, বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি, গৱেষক, অধ্যাপকৰ পৰা পৰামৰ্শ গ্ৰহণ কৰে আই আই টিৰ বিশেষজ্ঞ দলটোৱে। প্ৰলয়ংকৰী বানত বিস্তৰ ক্ষতিসাধন হ'ল কলিয়াবৰৰ বহু পৰিয়ালৰ। হাতীমৰা মথাউৰি ছিগি সৃষ্টি হোৱা কলঙৰ বানে তছ নছ কৰিলে বহুতৰে সপোনৰ ঘৰখন। বানৰ পানী শুকোৱাৰ পিছতে এতিয়া কলিয়াবৰৰ একাংশ গাঁৱত অৱৰ্ণনীয় পৰিৱেশ। কাকপথাৰ ডিৰাগ খুঞ্জানৰ অসম মালা আঁচনিৰ পথ নিৰ্মাণৰ ক্ষতিগ্ৰস্তই আজিও নাপালে ক্ষতিপূৰণ। জুলাই মাহৰ ভিতৰত 241টা পৰিয়ালক ক্ষতিপূৰণ আদায় দিয়াৰ দাবী ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ। বানে ধোৱা জাজিমুখত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ। বলিয়া বানে তছ নছ কৰিলে জাজিমুখৰ বহু খেতিয়কৰ খেতিপথাৰ। বালিয়ে পুতি পেলোৱা পথাৰত এতিয়া খেতি কৰিবলৈ নোপোৱাত হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে। নুমলীগড় এন আৰ এলৰ একাংশ বিষয়ৰ ভয়ংকৰ কাণ্ড। বন বিভাগ আৰু এন আৰ এলৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষক অৱগত নকৰাকৈ পুতিলে বিদ্যুৎস্পৃষ্ট হৈ কৰুণমৃত্যু কাবতি লোৱা বন্যহস্তীৰ মৃতদেহ। পৰৱৰ্তী সময়ত বন বিভাগে ঘটনাৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হৈ মৃত হাতীটো খান্দি উলিয়াই মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। সমগ্র ঘটনা সন্দর্ভত বর্তমান বন বিভাগে তদন্ত অব্যাহত রাখিছে। উল্লেখযোগ্য যে নুমলীগড় এন আর এলর নগরাঞ্চলত বিদ্যুৎস্পৃষ্ট হয়ে মৃত্যু হয়েছিল বন্যহস্তীটোর। কিন্তু বন বিভাগক নজনাকৈ মৃত বন্যহস্তীটো পুতি পেলোৱা ঘটনায় তীব্র চাঞ্চল্যর সৃষ্টি করেছে। ঘটনাত জড়িত দোষী কঠোর শাস্তির দাবি রাইজর।
নুমলীগড়ৰ এনআৰএল নগৰ অঞ্চলত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱা বন্যহস্তিত গোপনে পুতি পেলোৱা ঘটনাক লৈ গোচৰ ৰুজু শুকুৰবাৰে বিভিন্ন দল সংগঠনে নুমলীগড় থানাত ৰুজু কৰিছে গোচৰ ঘটনাত জড়িতসকলক বন্যপ্ৰাণী সুৰক্ষা আইনৰ অধীনত কঠোৰ শাস্তি প্ৰদানৰ দাবী পুনৰ কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ কৃত্ৰিম বানৰ বাবে বন্ধ হৈ পৰিল 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পথ কাটি পানী উলিয়াই নিয়াৰ চেষ্টা ডিব্ৰুগড় পৌৰ নিগমৰ বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ বৃহস্পতিবাৰৰ পৰা ডিব্ৰুগড় চহৰত ব্যাহত বিদ্যুৎ সেৱা কৃত্ৰিম বানৰ বাবে চহৰখনত সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতি বহু লোকৰ বাসগৃহত একাঁঠু পৰ্যন্ত পানী পাহাৰৰ খননে ভয়াৱহতা মাতিছে উত্তৰ গুৱাহাটীৰ মানিকনগৰ আৰু মন্দাকাটাবাসীলৈ মানিকনগৰত দিনে নিশাই বেআইনীভাৱে চলিছে প্ৰাকৃতিক ধ্বংস অভিযান বা প্ৰকৃতি ধ্বংসযজ্ঞ পাহাৰৰ ৰঙামাটিৰ ঢল নামি আহি মানিকনগৰৰ আৱাসীসকলৰ ঘৰ চোতাল বোকাময় কৰি তুলিছে বানত প্লাবিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত এতিয়াও বন্যপ্ৰাণীৰ অহা যোৱা অব্যাহত যাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হওঁতে সাৱধান হৈছে চালক তথা যাত্ৰীসকল তেনে এখন বাহনৰ দৃশ্য বন্দী হৈছে কেমেৰাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই চালকক ধন্যবাদ জনাই এই ভিডিঅ'টো শ্বেয়াৰ কৰিলে টুইটাৰত পবিত্ৰ শাওণ মাহ উপলক্ষে পহিলা সোমবাৰৰ পৰা আৰম্ভ হ'ব বলবম যাৰ বাবে বশিষ্ঠাশ্ৰম দেৱালয়ত আৰম্ভ হৈছে প্ৰস্তুতি এইবাৰ গুৰু পূৰ্ণিমাত আৰম্ভ হ'বলগীয়া বলবম ৰাখি পূৰ্ণিমাত অন্ত পৰিব এইবাৰ বলবমক লৈ বশিষ্ঠাশ্ৰম দেৱালয় কমিটিয়ে ভক্তসকলৰ বাবে জাৰি কৰিছে কিছু নিৰ্দেশনা বলবমৰ সময়ত বশিষ্ঠাশ্ৰম মন্দিৰ চৌহদত বাহন প্ৰৱেশত নিষেধাজ্ঞা জাৰি কৰাৰ লগতে সুৰা গাঞ্জা ড্ৰাগছ অথবা বিভিন্ন মাৰণাস্ত্ৰ লৈ মন্দিৰ চৌহদত প্ৰৱেশ কৰিব নোৱাৰিব বিগত বৰ্ষত বহু নিচাজাতীয় সামগ্ৰী জব্দ কৰিছিল কমিটিয়ে ভ্ৰাম্যমান দোকান খুলি স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে বাক্সা জিলাৰ গেৰুৱাৰ সনক ৰাজবংশী নামৰ ব্যৱসায়ীগৰাকীয়ে গ্ৰাহকক আকৰ্ষিত কৰিবলৈ সনক ৰাজবংশীয়ে গীত গাই গুজৰাট লাইফলাইন নামৰ এটা নিৰ্দিষ্ট কোম্পানীৰ লং পেণ্টৰ কাপোৰ বিক্ৰী কৰে জাগীৰোডৰ শ্বহীদ লক্ষী ডেকা মাধ্যমিক বিদ্যালয়ত 16 জুলাইৰ পৰা আৰম্ভ হৈছে গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদান বিশেষকৈ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী গণিত আৰু সাধাৰণ বিজ্ঞান বিষয়ৰ বিনামূলীয়া পাঠদানৰ ব্যৱস্থা কৰিছে ছাত্ৰ সংগঠনটোৱে শোণিতপুৰৰ উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি স্বেচ্ছাসেৱী অনুষ্ঠান অক্সৰ ফাউণ্ডেশ্যনৰ উদ্যোগত এই বিশেষ কৰ্মশালা বাক্সাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সাহিত্য কৰ্মশালা বাক্সা জিলা সমিতিৰ উদ্যোগত শুকুৰবাৰে দিনযোৰা কাৰ্যসূচীৰে এখনি সাহিত্য কৰ্মশালা অনুষ্ঠিত হয় তামোলপুৰত বড়ো জনগোষ্ঠীয় লোকনৃত্য আৰু বাদ্যৰ কৰ্মশালা তামোলপুৰ জিলা বড়ো হাৰিমু আফাদৰ উদ্যোগত 7 জুলাইৰ পৰা অনুষ্ঠিত হৈছে বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বড়ো লোকনৃত্য আৰু খাম চিফুং চেৰজা বাদনৰ প্ৰশিক্ষণ ধেমাজিৰ দা গুৰুকুল বিদ্যালয়ত গ্ৰীষ্মকালীন পাঠদানৰ সফল সামৰণি অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী অনিমা বৰগোহাঁইৰ নেতৃত্বত এই অনুষ্ঠান মহানগৰীৰ বামুণী মৈদামস্থিত সমীক্ষা ডায়েগনষ্টিক চেণ্টাৰৰ প্ৰশংসনীয় পদক্ষেপ হেল্থ কাৰ্ডৰ জৰিয়তে জ্যেষ্ঠ নাগৰিক আৰু দম্পতীৰ বাবে বিশেষ ৰেহাই মূল্যৰ ব্যৱস্থা কৰ পৰিশোধ নকৰাৰ বাবে চিল কৰি দিয়া হ'ল বেংগালুৰুৰ জি টি শ্বপিং মলটো সম্পত্তিৰ কৰ আদায় নিদিয়াৰ বাবে মলটো চিল কৰি দিয়ে প্ৰশাসনে চৰকাৰী চাকৰিৰ কোটা ব্যৱস্থাক লৈ প্ৰতিবাদত জ্বলিছে বাংলাদেশ আৰক্ষী ছাত্ৰৰে হোৱা সংঘৰ্ষত এই পৰ্যন্ত মৃত্যু সাৱটিছে 32 জন লোকে মহিলা এছিয়া কাপ ক্ৰিকেটৰ দ্বিতীয়খন খেলত শুকুৰবাৰে পাকিস্তানৰ মুখামুখি হ'ব ভাৰত শ্ৰীলংকাৰ ৰংগিৰি ডাম্বুলা আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেলখন দুৰ্বৃত্তৰ গুলীচালনাৰ পাছত ডনাল্ড ট্ৰাম্পৰ প্ৰথমটো জনসভাত অংশগ্ৰহণ কানত বেণ্ডেজ লৈ প্ৰথমবাৰৰ বাবে ডনাল্ড ট্ৰাম্পে অংশ ল'লে জনসভাত ৰিপাব্লিকান পাৰ্টীৰ নেতা ডনাল্ড ট্ৰাম্পৰ সন্মুখত WWF-ৰ মল্লযুঁজাৰু হাল্ক হোগান চিলি আৰ্জেণ্টিনা সীমান্ত ভূমিকম্পৰ জোকাৰণি 7.1 ৰিখটাৰ স্কেলৰ ভূমিকম্পৰ জোকাৰণি অনুভূত হয়